নেকি মাছ মাৰিম আলহী আহিছে ঘৰত হা হা মাছ মাৰিম আলহী আহিছে ঘৰত মাছ মাৰিম আলহী আহিছে ঘৰত মাছ পাওনে খালত মাৰি চাওঁ আগতে এবাৰ মাৰিলে সেইটো কিমান পাৰিলে সেইটো 1.5 কেজিমান পোৱা গৈছে 1.5 কেজি ন এতিয়া মাৰক আপুনি আমি ভিডিঅ' কৰিছোঁ হৈছে মাৰক লাগিছেনে লাগিছেনে লাগিছে কিবা এটা কৈ দিয়ক ৰাইজক কি ক'ম আৰু নিজৰ পুখুৰী অলপমান মাছ মাৰিছে আলহী আহিছে পুখুৰী দেখাই দিম আপুনি নিজৰ নেকি পুখুৰীটো নিজৰে নিজৰ ন আপুনি ভিনদেউহঁতৰ আপোনাৰ আপুনি চোৱা চিতা কৰে ন ময়ে চোৱা চিতা কৰোঁ অলপ মেৰামতিও কৰিব লাগিব এইবাৰ কি এইবাৰ কি কৰিব এইটো পুখুৰীত এইবাৰ কি কৰোঁ চাওঁ বাৰু ফাৰ্ম বনাম ইয়াৰে ওপৰত ফাৰ্ম বনাব ন হাঁহৰ ফাৰ্ম আৰু নতুন প্ৰস্তুতি কিবা চলি আছে কাম নতুন প্ৰস্তুতি আমাৰ চাইডতে কাম চলি আছে এনেই এইটো মাছ কিমানমান হ'ব এইটো পুখুৰীত মাছ হ'ব 1 কুইণ্টেলমান মাছ আছে 1 কুইণ্টেলমান ন এইটো মানে আপুনি ঘৰতে খায় নে বিক্ৰী কৰে এইটো বিক্ৰী নকৰে ঘৰতে খোৱা যায় ঘৰতে খায় ন ঠিক আছে দিয়ক আমি চাই লওঁ মাছটো কিমান আহে দিয়ক চাওঁ বাৰু জালটো টানি লওঁ দিয়ক তাক কিবা কৈ দিয়ক মাছৰ কথাটো পাইছেনে মাছ পাইছোঁ এৰি দিয়ক এইটো আপুনি কি এৰি দিব এতিয়া এৰি দিম আপুনি মানে হেৰি কৰিছে আপুনি চাইছে মানে চাইছোঁ মই বেমাৰ চেমাৰ লাগিছে ন আপুনি নিজে মেডিচিন দিয়ে ন মেডিচিন দিয়া যায় মেডিচিন নিজে দিয়ে আপুনি ন এতিয়া মানে ঠিকে আছেনে মাছটো ঠিকে আছে খাব পৰা হৈছেনে মাছ কিলো হৈছে এইটোতো কিলোৰ ওপৰত যাব না এইটো মানে কি আপুনি বজাৰত বিক্ৰী কৰে ন কোনটো বজাৰত বিক্ৰী কৰে সোণাপুৰ বজাৰ নে এইটো ৰাখোঁ নেকি সোণাপুৰ বজাৰ সোণাপুৰতে বিক্ৰী কৰে ন এইটো ৰাখিম নেকি নালাগে এইটো এৰি দিয়ক এই দিয়ক এবাৰ দেখাই দিয়ক এই দেখাই দিয়ক এই দিয়ক দেখাই যা যাম যা ওই কেন করে আবার যা এই লেখাই নেই বেরিয়া বললাম এই কি পাশে এই তেনেকে ধুনীয়া কমল কাটি থৈছে এৰি দিলোঁ নাৰখো এইবিলাক কিবা এটা কৰিব আপুনি কি ক'ব ইয়াৰ বিষয়ে ইয়াৰ বিষয়ে মই কি ক'ম মই ভাবিয়ে পোৱা নাই বহুত চিন্তা সোমাই আছে মনত বেমাৰী আছে মেডিকেলত এই যিদিনা ভাল বাগৰিছিলোঁ কেনে কেনে চাইছোঁ এৰি দিছোঁ দিব পাবা দিয়া নাই মেডিকেলত থকাকেইটা কওঁ এইটো আমি বনাওঁ আলহী আহিছিলে ঘৰত এইটোৰ কাৰণে মাৰিছোঁ এইটো আপুনি নিজে কাটিবনে নিজে কাটিম মই কেনেকুৱা কাটিব এনে দেখাই হাতটো কাটি দিয়া দেখাই দিব পুৰা চিষ্টেমত কাটিম আৰু কাটি দেখা নাই কাটি দেখাই দিয়ক এই ব্যক্তিজন আপোনাৰ নামটো কৈ দিয়ক প্ৰথমত আপোনাৰ নামটো কওক আগতে মোৰ নামটো ক'লে বেয়া হয় নেকি বঢ়িয়াকৈ কৈ দিয়া নামটো কৈ দিয়ক নাম যিকো নহয় শ্ৰী সঞ্জীৱ তালুকদাৰ চবেই ৰাইজে চাই আছে আপোনাৰ অসমবাসীয়ে চাই আছে অসমবাসী আপোনাক দেখি আছে এতিয়া এই মুহূৰ্তত মাছ কেনেকুৱা মোৰ বেয়া লাগে আকৌ কাটিবৰ কাৰণে বেয়া লাগে এৰি দিওঁ নেকি পুখুৰীত ভাজি কিনে এৰি দিব দিয়ক মাৰি ল'ব লাগিব আগে মাছ মাৰিছে নাচাগে হৈছে দে হৈছে মৰিছে এনে মাছটো চেলাই আছোঁ আৰু আপুনি আগতে কাটিছেনে মাছ ক'ৰবাত কাটি পোৱা নাই ঘৰত খাবৰ কাৰণে কাটো আৰু এই যে হিচাপে মাছটি
চব ৰাউণ্ড ৰাউণ্ড পিচ ফালা চিষ্টেম নাই